যিসকল যুৱক যুৱতীয়ে এতিয়ালৈকে জব পোৱা নাই সেইসকল যুৱক যুৱতীৰ বাবে গুড নিউজ আহিছে, কাৰণ নতুনকৈ বিদ্যালয়ত নিযুক্তি দিব। অসমৰ এখন বিদ্যালয়ত নতুনকৈ নিযুক্তি দিব। এই ভিডিঅ'ত জনাই দিয়া হ'ব অসমৰ কোনটো অঞ্চলৰ বিদ্যালয়ত যুৱক যুৱতীয়ে নিযুক্তি পাব। মাত্ৰ ইম্পৰ্টেণ্ট পইণ্টখিনি জনাই দিয়া হ'ব, ভিডিঅ'টো স্কিপ নকৰিব। আৰু আপুনি যদি এই চেনেলত প্ৰথমবাৰৰ বাবে ভিজিট হৈছে তেতিয়াহ'লে এই চেনেলটো ছাবস্ক্ৰাইব কৰিব, তেতিয়া আপুনি অতি সোনকালে লাভ কৰিব নতুন নতুন খবৰ। ইয়াতে চাই লওক মাত্ৰ ইম্পৰ্টেণ্ট পইণ্ট। অসমৰ শিক্ষামন্ত্ৰীয়ে ইতিমধ্যে ঘোষণা কৰিছে বা জনাই দিছে যে বাগিচা অঞ্চলত, মানে চাহ বাগিচা অঞ্চলত 100খন মডেল বিদ্যালয় নিৰ্মাণ কৰি থকা হৈছে, ইয়াতে উল্লেখ কৰিছে। অলৰেডি 60% কাম সম্পূৰ্ণ হৈছে ইয়াত জনাই দিছে, বাকী আছে মাত্ৰ 40% ইয়াত জনাই দিছে। যেতিয়া 40% কমপ্লিট হ'ব তেতিয়া বাগিচা অঞ্চলত মডেল স্কুল আৰম্ভ হ'ব, ইয়াতে জনাই দিছে। তাৰপিছত ইয়াতে ইম্পৰ্টেণ্ট কথা উল্লেখ কৰিছে, আনহাতে 100,000 যুৱক যুৱতীক নিযুক্তিৰ ভিতৰত এই স্কুলসমূহত নিযুক্তি দিয়া হ'ব। অসম চৰকাৰে ঘোষণা কৰিছিল যে 100,000 যুৱক যুৱতীক নিযুক্তি দিব, তাৰ ভিতৰত চাহ বাগিচা অঞ্চলৰ 100খন মডেল বিদ্যালয়ত নিযুক্তি পাব যুৱক যুৱতীয়ে। ইয়াতে চাই লওক 60% কাম কমপ্লিট হৈছে বিদ্যালয়ৰ, 60% কাম কমপ্লিট হৈছে, 40% বাকী আছে। যেতিয়া 40% কমপ্লিট হ'ব তেতিয়া মডেল স্কুল আৰম্ভ হৈ যাব, তেতিয়া নিযুক্তি দিব, ইয়াত জনাই দিছে। যুৱক যুৱতীয়ে তেতিয়া নিযুক্তি পাব, 100খন বিদ্যালয়ত নিযুক্তি পাব, কাৰণ নতুন বিদ্যালয় নিৰ্মাণ কৰি হৈ থকা হৈছে। লগতে কৈছে যে 40% কাম বাকী আছে, কমপ্লিট হ'লেই মডেল স্কুল আৰম্ভ হ'ব, তাৰপিছত নিযুক্তি পাব যুৱক যুৱতীয়ে। আৰু যদি কিবা নতুন আপডেট আহে তেতিয়াহ'লে ভিডিঅ'ৰ জৰিয়তে অতি সোনকালে জনাই দিয়া হ'ব। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব।